হেল্ল' বন্ধুসকল আজি মৰ্ণিঙত আহিলোঁ মৰ্ণিং ৱাকত আহি অলপ প্ৰেক্টিচটো কৰি ল'লোঁ আৰু আগৰ দৰে আপোনালোকক জনাওঁ যে গুড মৰ্ণিং প্ৰথমতে তাৰপিছত আজি এটা আপোনালোকক কাহিনী শুনাওঁ কাহিনীটো এনেকুৱা পৰকীয়া প্ৰেমৰ দৰেই হয় কিন্তু এই আজি কাহিনীটো অলপ বেলেগ ধৰণৰ আপোনালোকে লাষ্টলৈকে শুনিব শুনিলে নিশ্চয় ভাল পাব আৰু নিশ্চয় কিছুমান কথা শিকিব পৰা যাব গতিকে আপোনালোকে কাহিনীটো লাষ্টলৈকে চাব আজি কাহিনীটো হৈছে এজন ফ'ৰ জি মানুহৰ ঘৰৰ কাহিনী এজন ফ'ৰ জি মানুহৰ বাহিৰত থকাৰ পিছত মানে ঘৰত যে কি হয় কেতিয়াবা সকলোৰে ক্ষেত্ৰত নহয় মানে হাণ্ড্ৰেডত ওৱান পাৰ্চেণ্ট টু পাৰ্চেণ্ট মানুহৰ এনেকুৱা হৈ যায় গতিকে তাৰে আধাৰত এটা কাহিনী আজি আপোনালোকক শুনাওঁ আপোনালোকে শুনি যাব এজন আৰ্মী আছিলে আৰ্মিজন বাহিৰত থাকে নিজৰ কৰ্মসূত্ৰে বাহিৰত থাকে আৰু ঘৰত থাকে ৱাইফ আৰু দুজনী ছোৱালী ছোৱালী মানে এজনী দহ বছৰমানৰ এজনী আঠ বছৰমানৰ বাহিৰত থকা অলপ ৱাইফজনী মানে মাইকীজনী তাৰ অলপ ট্ৰেক্টৰটো প্ৰব্লেম আছে অলপ বেয়া আছে গতিকে কি কৰে সেই ডিউটিত থকা বাহিৰত থকা সময়খিনিত মানে সি ঘৰত কি কৰে বিভিন্ন ধৰণৰ মানুহৰ লগত বিভিন্ন ধৰণৰ মতা মানুহৰ লগত কথা পাতে লগ কৰে আৰু ছোৱালীকেইজনী থকাৰ কাৰণে তেখেতৰ বৰ অসুবিধা হয় মানে ঘৰত মানে সি ফ্ৰিলি থাকিব নোৱাৰে ফ্ৰীলি মানুহৰ লগত লগ কৰিব নোৱাৰে কথা পাতিব নোৱাৰে গতিকে ছোৱালী দু দুজনী প্ৰাইভেট স্কুলত দি দিছে যদিও মানে কি কৰিলে স্কুলখন ঘৰৰ পৰাও বেছি দূৰ নহয় কিন্তু তথাপিও মানে ছোৱালী দুজনীকে তাই কি কৰিলে হোষ্টেলত ৰাখি দিলে হোষ্টেলত ৰাখি দিয়াৰ পিছত হাজবেণ্ডক জনাইছে ছোৱালীজনী মানে কিবা এটা হোষ্টেলত দি দিলোঁ তেতিয়া মানুহজনে কয় আৰে স্কুলখন বেছি দূৰ নহয় খুব বেছি তিনি কিলোমিটাৰ দুই কিলোমিটাৰ হ'ব তুমি নিজেই স্কুটিত থৈ আহিব পাৰা বা কিবা এটা কৰি থৈ আহিব পাৰা ইমান ওচৰৰ স্কুলখনত আকৌ মানে হোষ্টেলত থৈ দিবলগীয়া কাৰণটো কি নাই নহয় মানে হোষ্টেলত থাকিলে বোলে ল'ৰা ছোৱালীবিলাক ভাল হয় ডিচিপ্লিন হয় সেইটো কাৰণে হোষ্টেলত থাকিলে ভাল বুলি কোৱা শুনা কাৰণে মই হোষ্টেলত থৈ দিছিলোঁ তেতিয়া ঠিকে আছে কোনো কথা নথৈ তাৰপিছত যেতিয়া নেকি ছোৱালী এজনী হোষ্টেলত থৈ দিয়া হ'ল তেতিয়া মানে এনি টাইম মাইকী মানুহজনী ঘৰলৈ এজন মানুহ অহা যোৱা কৰা হ'ল খুব ঘনাই অহা যোৱা কৰা হ'ল আৰু কেতিয়াবা কেতিয়াবা দুদিন তিনিদিনলৈকে মাইকী মানুহজনী সেই মানুহজনৰ লগত ক'ৰবাত ওলাই যায় ওলাই গৈ আৰু তিনি চাৰিদিনলৈ মানে নাইকিয়া হৈ যায় আৰু মানুহজনে ফোন কৰিলে মানে কয় এই মই আজি বাইদেউৰ ঘৰত আজি পেহা পেহীৰ ঘৰত আজি মা ঘৰত তেনেকৈ তেনেকৈ কৰি কৰি ফাগিৰি মানে মানুহজনক বহুত ঠগি আছে এদিন ঘৰৰ কাষৰ মানুহ এজনীয়ে মানে মানুহজনক কল কৰি জনালে যে দাদা আপোনালোকৰ ৱাইফ দুখন ঘৰত ঘৰত প্ৰায় নাথাকি এজন মানুহৰ লগতে প্ৰায় ঘূৰি ফুৰা দেখোঁ আৰু যেতিয়া নেকি আকৌ ঘূৰি আহে তেতিয়া সেই মানুহজনে ঠগলৈ অহা দেখোঁ গতিকে আপোনালোকে চকু দিয়ক মানুহজনী মানে কথাটো আমি ভাল দেখা নাই আৰু ওচৰ চুবুৰীয়া হিচাপে কথাটো আপোনাক জনাই দিলোঁ বেয়া নাপাব বুলি তেতিয়া মানুহজনে বহুত কথা চিন্তা কৰিলে আৰু স্কুললৈ কল কৰি পেলাই ছোৱালী দুজনীৰ লগত কথা পাতিলে মাইনাহত মায়ে যে তোমালোকৰ হোষ্টেলত খালে কিয় কাৰণে নাজানো মা মানে এনেকুৱা মায়ে মানে অকল এনি টাইম মানুহ এজনৰ লগত কথা পাতি থাকে আৰু মানুহজনে প্ৰায় আহে ঘৰলৈ এতিয়া সেইটো কাৰণে আমাক হোষ্টেলত থ'লে নেকি আমি মানে আমাৰ ঘৰৰ ওচৰতে আছে তথাপিও হোষ্টেলত থাকিব লগা হৈছে আমাৰো ইয়াত ভাল লগা নাই হোষ্টেলত থাকি ঘৰত যাব বিচাৰোঁ তেতিয়া তোমালোকে মা কিবা সন্দেহ পাইছা নেকি তেনে ছোৱালীকেইজনী গ'লে অঁ মাক তেনেকুৱা সন্দেহজনে মানে নিচিনাই দেখিছোঁ গতিকে আপুনি পাপা এপাক আহক দেউতাকে প্লানিং বনালে যে ইয়াক উচিত ব্যৱস্থাটো কৰা হ'ব মানে তেতিয়া প্লানিং বনালে যেতিয়া ঘৰৰ কাষ মানে মানুহজনীক মানে ফোন কৰি সুধিলে যে যেতিয়া নেকি আপুনি মানুহজনী ওলাই যোৱা দেখে গাড়ীত এই মানুহজনৰ লগত যোৱা দেখে তেতিয়া মোৰ তালৈ কল কৰি দিব মই পটককৈ ঘৰলৈ আহি যাম এই সেই সেনেধৰণে কাম হ'ল মানুহজনী যেতিয়া মানুহজন ঘৰলৈ আহিলে আহি আকৌ তেখেতৰ লগত মানে গাড়ীত উঠি গুচি গ'ল গুচি যোৱাৰ পিছত তেতিয়া মানুহজন ফ্লাইটোতে পটককৈ ঘৰলৈ আহিলে আহি কি কৰিলে আগতেই বহুত মানুহ ছেটিং কৰি দিছে তেখেতে সেই ঘৰ ঘৰ বাৰীখিনি মানে বেচি গ'ল তেখেতৰ লগত গাঁও গাঁও ঘৰ আছে কিন্তু এতিয়াই মানে সেই মানুহজনীক কথাত লাগিয়ে চহৰত মানে মাতি লৈ ঘৰ বাৰী বনাইছিলে গতিকে বহুত মানুহ লগত কথা পাতি মাটিৰ কাষ্টমাৰ বেছি ঘৰৰ কাষ্টমাৰ বিচাৰি সি ৰেডি কৰিয়ে থৈছে আৰু উকিলৰ লগত কথা পাতি থৈছে পাতি মানে সি ঘৰে আহি আৰু মানুহৰ লগত কথা বতৰা পাতি মানে তাৰ ঘৰ ঘৰ বাৰী যিখিনি ওচৰত মাটি বাৰী আছিলে গোটেইখিনি মানে চহৰতনো কিয় অকণমান মাটিহে এটা ঘৰ বেছি মানে কাগজ পাতি কৰি আদায় কৰি দিলে আদায় কৰি দি তেখেতলোকে ছোৱালী দুজনীক লৈ গাঁৱলৈ গুচি গ'ল গাঁৱলৈ গুচি গ'ল তাৰপিছত গাঁৱতো এখন ঘৰ আছে গাঁৱতে থাকিম বুলি সিহঁতে সিদ্ধান্ত কৰি গাঁৱলৈ গুচি গ'ল তাৰপিছত কি হ'ল মাইকী মানুহজনী তিনিদিনমানৰ পিছত মানে একদম ঘৰখনলৈ আৰামত আহিছে আহি মানে গাড়ীৰ পৰা নামিছে আৰু গেটখন খুলিছে গেটখন খোলাৰ লগে লগে যিজন মানে ঘৰ বাৰী কিনিলে সিহঁতৰ পৰিয়াল ঘৰত অলৰেডি সোমাই গ'ল হয় তেতিয়াই মানে মানুহজনে সুধিছে আপুনি কোন হয় তেতিয়া কৈছে মই ঘৰৰ মালিক হয় ঘৰৰ মালিক মানে ঘৰৰ মালিকটো মই হয় আপুনি কেনেকৈ মালিক হয় এইখন ঘৰ আমাৰ হয় আমাৰ হাজবেণ্ডৰ ঘৰ হয় অঁ তোমাৰ হাজবেণ্ডৰ হয় আছিলে কিন্তু এতিয়া নাই এতিয়া তোমাৰ হাজবেণ্ডে এইখিনি গোটেইখিনি মোক বেচি দিলে আৰু মই কিনি ল'লোঁ এতিয়া এইখন মোৰ ঘৰ মোৰ পৰিয়াল ইয়াতে আছে মোৰ ল'ৰা ছোৱালী ইয়াতে আছে এইখন এতিয়া মোৰ ঘৰটো তুমি যদি বিশ্বাস নকৰা ফোন কৰি মানুহজনক সুধিছোঁ আৰু এতিয়া মানুহ মাইকী মানুহজনীয়ে মানুহজনলৈ ফোন লগাই সুধিলে দেই সেনেকুৱা তেনেকুৱা কথা কি আৰু তাৰপিছত তেখেতে ক'লে তোমাৰ ঘৰ থাকি তুমি লোক ঘৰত থাকা মত মই মতা মানুহজন থকা পিছত তুমি বেলেগ মতাৰ লগত থকা তোমাৰ মোৰ লগত সম্পৰ্ক এতিয়া কি আৰু ল'ৰা ছোৱালী দুজনীও তোমাৰ লগত থাকিব এতিয়া নিবিচাৰে গতিকে তুমি এতিয়া মোৰ পৰা আঁতৰিব লাগিব তোমাক মই ৰাখিব নোৱাৰোঁ আৰু মই চৰকাৰী চৰকাৰী মানে এই কাগজ পাতি কৰি তোমাক মই অলৰেডি ডাইভাৰ্ছ কৰি দিছোঁ এতিয়া তুমি চাইনটো কৰিব লাগে আৰু তুমি মোৰ পৰা যাব পাৰা এতিয়া মাইকী মানুহজনীটো একোফালে অৱস্থা নাইকিয়া হৈ গ'ল কোনোফালে হেৰি নাইকিয়া হৈ গ'ল এইটো ক্ষেত্ৰত সি যদি মা ঘৰলৈ ঘূৰি যায় মাঘৰ মানুহ একচেপ্ট নকৰে ডাইৰেক্ট গতিকে এতিয়া কি কৰিব উপায় নাই লগত অহা যিজন মানুহ যিখিনি কথা পাতি আছে তেখেতে শুনি আছে কিন্তু যোৱা নাছিলে তেতিয়া নেকি মানুহজনী কোনোফালে ৰাস্তা নাইকিয়া হৈ গ'ল এতিয়া হাজবেণ্ডৰ ঘৰলৈ যাব নাই মাৰ ঘৰলৈ যাব নাই ক'লৈ যাব ৰাস্তা নাইকিয়া হৈ গ'ল তেতিয়াই মানুহজনীও ভাবিলে এতিয়া কিন্তু মই ফচিব লাগিব গতিকে সেই লাহেকৈ গাড়ী ষ্টাৰ্ট কৰিছে গাড়ী ষ্টাৰ্ট কৰাৰ লগে লগে সেই মানুহজনীয়ে কৈছে আপুনি ক'ত যায় হ'ব মই আপোনাৰ কাৰণে আপোনাৰ সুখৰ কাৰণে আপোনাক মই ভাল পাই আপোনাৰ লগত মানে ইমানখিনি সম্পৰ্ক কৰিলোঁ ইমানখিনি হেৰি কৰিলোঁ কথা বতৰা পাতিলোঁ লগত থাকিলোঁ এতিয়া আপুনি মোক যি পেলাই এনেকৈ গুচি গৈছে অঁ তুমি তেতিয়া তোমাৰ তুমি বিচাৰিছিলা তেনেকুৱা সুখ বিচাৰিছিলা তুমি এনজয় বিচাৰিছিলা মই তোমাক এনজয় দিলোঁ তুমি যি বিচাৰিছিলা মই তাকে দিলোঁ সেই হিচাপে মই তোমাক টকা পইচাও দিছোঁ বস্তু লৈ দিছোঁ গিফ্ট দিছোঁ সেইটো হিচাপে এনে ইমান যিখিনি পইচা তোমাৰ লগত মই খৰচ কৰিছোঁ তেনেকুৱা পইচা খৰচ কৰিলে আজিকালি বাহিৰতো তেনেকুৱা বেছা মাইকী ঢেৰ পোৱা যায় গতিকে তোমাক মইতো লগত লৈ যাব নোৱাৰোঁ মোৰো এখন সংসাৰ আছে মোৰো ল'ৰা ছোৱালী আছে মইতো তোমাক লগত লৈ পেলাই ক'ত লৈ যাম কি কৰিম মই তোমাক লগত যিখিনি কৰিবলগা আছিলে সেইখিনি তোমাক মোৰ এনজয় আৰু তুমি বিচৰা কাৰণে মই সেইখিনি কৰিলোঁ তাৰপিছত তেখেতেও তেনেকুৱা কৰি মাইকীজনীক লাহেকৈ এৰি থৈ পেলাই গাড়ী ষ্টাৰ্ট কৰিলে আৰু এৰি ধৰি মানুহজনো গুচি গ'ল এতিয়া সেই মাইকী মানুহজনী কি হ'ব কতো স্থান নাই কতো ৰাস্তা নাই কি কৰিব এতিয়া উপায় নাই মানে তেখেতে এতিয়া এই ৰাস্তাই পদূলি ঘূৰি ফুৰা মানুহৰ দৰে এতিয়া ঘূৰি ফুৰিব লাগিব কাৰোবাৰ ঘৰত গৈ বাচন বৰ্তন ধুব লাগিব এনেকুৱা সুখৰ সংসাৰবিলাক নিজে নিজেই ধ্বংস কৰে আৰু নিজে নিজে ভাঙে এই সংসাৰ ভঙা ক্ষেত্ৰতো প্ৰথম কথাটো হ'ল পৰগীয়া প্ৰেম গতিকে সাৱধান হওক আপোনালোকেও এনেকুৱা মানে দুখ মানে সেইবিলাকৰ পৰা আপোনালোকে আঁতৰি থাকক আৰু সুস্থ থাকক সুখী থাকক এনেধৰণৰ কাহিনী ষ্টৰি আপোনালোকক আকৌ পাৰিলে শুনাই থাকিম ষ্টৰিটো কেনেকুৱা লাগিলে ভাল জনাব আৰু এটা লাইক কৰি শ্বেয়াৰ এটা কৰি দিব লগতে মোৰ পেজটো ফ'ল' কৰি দিব গুড মৰ্ণিং আজিলৈ আজি কাহিনীটো ইমানেই আছিল